মাদেউটা কেনে সম্ভালে তোমার হতে সরুতে বোলে আমার বহুত কাজে লাগিছিল মা হতে কইছিল শপত দিছো তহতক তহতে আর মাত বুল নকরিবি মানে এনেকে তহতে মাত বুল একদম নকরবি শপত দিছো দুটাকে সো শপত দিয়ার পিছত পাঁচ মিনিট পিছতে দুজনীরে মাত এখানে মা হতে বহুত বেশি ভাল পোয়া আজি এটা শোট এটা কাম করা আর ঘর করনে না জানো মূর খাতিরে করা করিবানে প্রথমে প্রমিস করে লব লাগিব তারপর কম আচ্ছা মানে নকরিব পারো মোক যদি ভাল পোয়া কোনো সন্দেহ নাই করিবানে কোয়া এটা দুজনে দুজনীক চুমা খুব খাব লাগিব মই না জানো আজি প্রমাণ পাব লাগিব যে তোমালোকর মিল আছে আর তোমালোকর মিল দেখি যাতে দুজন ককাই ভাই আহে আর এখন ঘরত থাকি বলে মানে সম্মতি প্রদান করে নহলে কোনো না থাকিব সোয়া এটা চুমা লাগে তই দে তই হে মোক দে আগে ডাঙর বিলাকে ও মাই গড মোর কারণে রেসপেক্ট করা এটলিস্ট ঠিক আছে কোনোবাই কৈছিল আৱাৰ ৰুটছ ছে উই আৰ ছিষ্টাৰ্ছ বাট আৱাৰ হাৰ্ট ছে উই আৰ ফ্ৰেণ্ডছ ফৰ এভাৰ সঁচাকৈ তেওঁলোক দুয়োগৰাকীকে দেখিলে মোৰ মনলৈ এনেকুৱা আহে যে তেওঁলোক সঁচাকৈ বাই ভনী নে আচলতে ফ্ৰেণ্ডছ আপোনালোকে চাগে আচৰিত হৈছে মই কাৰ কথা কৈছোঁ আজি পিংক চিটিত আমাৰ উইমেন আনপ্লাগত শোভা বহাব মোৰ লগত একেলগে বহি কথা পাতিব কুকি আৰু ৰিকি কুকি আৰু কি বুলি ক'লত চিনি পোৱা নাই নেকি চিনি পাব অকণমান সময় লাগিব ইমান পটককৈ আপোনালোকক ইমান দুগৰাকী ধুনীয়া কণমানি বুলিয়ে কৈছোঁ মোৰ দৃষ্টিত কণমানি গায়িকা জনপ্ৰিয় গায়িকা মই কেনেকৈ চিনাকি কৰিলোঁ অকণমানতো টেনশ্যন দিব লাগিব যুৱ প্ৰজন্ম চাবলৈ যিহেতু আগ্ৰহী ৰৈ আছে পটককৈ যদি কুকিৰিকিক মই চিনাকি কৰি দিওঁ তেনেহ'লে নহ'ব নহয় ৱেইট কৰিব লাগিব ভাল ফল পাবলৈ হ'লে মিঠা ফল পাবলৈ হ'লে অকণমান ধৈৰ্য ধৰিব লাগিব ঠিক আছে দিয়ক বেছি দেৰি ধৈৰ্য আপোনালোকক নৰখাওঁ মই চিনাকি কৰি দিওঁ তেনেহ'লে এয়া কুকি মানে ৰূপাংকৃতা কৈছিলে আৰু ৰিকি হৈছে অলংকৃতা নমস্কাৰ আপোনালোকে চাগে খুবেই মানে তেওঁলোক দুয়োগৰাকীক ভাল পাই মৰম দিয়ে সেয়ে তেওঁলোক ইমান জনপ্ৰিয় নহয়নে ৰাইজৰ মৰমতে আজি জনপ্ৰিয় হৈ পৰিছে জনপ্ৰিয় নহয় ঠিক মৰম দিছে কিন্তু ৰাইজে যিমানখিনি যিমানখিনি ডিজাৰ্ভ কৰোঁ তাতকৈ বেছি মৰম পাইছোঁ তাৰ বাবে বহুত ভাল লাগে আৰু তুমি প্ৰথমবাৰৰ বাবে আমাক কুকি ৰিকি বুলি ইন্ট্ৰডাকশ্যন দিছা চ' আৰু তেনেকৈ এইটো আমাৰ প্ৰথমবাৰ নেকি আচলতে কি জানা মানুহবোৰ দেখোঁতে দেখোঁতে আমাৰ এই সাংস্কৃতিক যিখন জগত অত্যন্ত সৰু আমাৰ যিহেতু অসমখনেই বহুত ডাঙৰ ঠাই নহয় ৰাজ্য নহয় তাতে যিখিনি আমি আছোঁ সেইবোৰ নিজৰ নিচিনা হৈ যায় আৰু ঘৰৰ মানুহ যেতিয়া নিচিনা লাগে ঘৰৰ মানুহৰ হিচাপে তোমাক যদি মই সম্বোধন জনাওঁ আমাৰ মাজত আন্তৰিকতাও বেছি বৃদ্ধি আৰু ইমান দিনৰ পাছত তোমাক লগ পাইছোঁ বেছি ভাল লাগিছে তোমালোকৰ কাম দেখা পাই খুবেই ভাল কাম কৰি আছা কিন্তু এটা বস্তু খুবেই ভাল লাগে জানা দুইজনী মানে দুইগৰাকী মানে এনেকুৱা লাগে যেন একদম ষ্টেজত দেখিলে খুব ভাল বান্ধৱী মানে কিন্তু এটা ব্লেছিংছ ন হয়নে অঁ মানে তাই তাই একচুৱেলি বহুত ভাগ্যৱান মোৰ নিচিনা এজনী ভণ্টি পাইছে স্থান এনেকৈ ল'ব পাৰিছোঁ থেংক ইউ দেই নাই নাই থেংকছ টু পিংক চিটি ইমান এটা সুন্দৰ ইউটিউব চেনেলত আজি আহিবলৈ পাইছোঁ আমি বহুত বেছি এক্সাইটেড হৈ আছিলোঁ আৰু তোমালোকৰ সদায় এপিচডবোৰ আমি চাই থাকোঁ বহুত বেছি ইউনিক আমি দুজনী কওঁৱে যে বহুত ভাল কৰি আছা তোমালোকে কাম ঠিক আছে ইমান তুমি আমাক যেতিয়া প্ৰশংসা কৰিছা ইজনীয়ে সিজনীক বাৰু প্ৰশংসা কেনেকৈ কৰা তুমি শুনিছোঁ নাই সেইকাৰণে মই শুনিছোঁ যে তোমালোকেতো নকৰাই বাই ভনী বুলি ক'লেতো সাধাৰণতে বাই ভনীয়ে সাধাৰণতে নিজৰ কৰি দিব পাৰি আজি তুমি কৰিব লাগিব বাইদেউৰ আৰু তুমি কৰিব লাগিব ভণ্টিৰ চাওঁচোন ওলাই নে নোলাই মই মিঠাও খাইছোঁ আৰু নিমখীয়াও খাইছোঁ আমি অলপ তেনেকুৱা চুইট টেষ্টৰ কিবা এটা প্ৰশংসা শুনিম কোৱাচোন মোৰ তুমি কোৱা দিন চোৱাচোন তুমি আজিলৈকে শুনা নাই তাইৰ মুখত তুমি তুমি ক'ব পাৰিবা মোৰ মই ভাবিম তুমি কোৱা আগে এনেকুৱা এনেকুৱা একেখন ঘৰত থাকিও প্ৰশংসা দেখিছে ইমান একেলগে দুয়োগৰাকীক যেতিয়া আপুনি মঞ্চত দেখা পায় ভাবিছেনে বাৰু এটা প্ৰশংসা কৰিবলৈ ইমান সময় লগাইছে মানে নাইয়ে যে বিচাৰি ইয়াত তথাপি মানে ক'বলৈ মন নাই তথাপি যিহেতু বৰ্ণালী বাই ইমান ৰিকুৱেষ্ট কৰিছে গতিকে কৈয়ে দিছোঁ বাৰু তাই বৰ হেৰি তাই মোৰ ভাল লগা গুণটো হৈছে তাই বহুত মানে বহুত মটিভেট কৰে মানে মোক মই কেতিয়াবা তোমাক মটিভেট কৰে তথাপি সেইটো কথা ক'বলৈ দিগদাৰ পাইছা অ' মাই গড মানে বহুত মটিভেট কৰে আৰু তাই মানে বহুত কাম মানে তাই এটা বস্তু বহুত ভাল মই লেজি হয় আৰু তাই মানে বহুত কাম কৰি ভাল পায় মানে
She's very active. কিন্তু তাই একমাত্র তাই নাভাগরে তাই যাব ফ্রেশ হব দেন আমার কানে কিবা প্রিপেয়ার করিব আমি তো প্রহরবলি মান সময় তুমি ধিক্কার মানে এই যে কয় ধিক্কার এই জীবন তোমার মানে বিন্দাস খাও তেতে একো নকও দে কিন্তু এতিয়া কব লাগা হইছে মানে দেখিছা দেখিছা মই মানে বন্দুকটো তাই কাণ্ডত থৈছো কারণে কইছে থ্যাংক ইউ তোমাক আজি মানে মুখৰ পৰা শুনিছো মানে কিন্তু বাইদেউ কৈছে মন মন নাছিল বাট উপায় নাই কাৰণে একদম বাইদেউ কৈছে মোৰ চকুৰ আগতে গোটেই ঘটনাটো ঘটিছে আৰু আপোনালোকেও দেখা পাইছে হয়নে এটা তুমি কোৱা যদিও মন নাই যদিও ব্ৰেকেটছ কৈ দিছো মই কথাটো যদিও মন নাই তাইৰ ভাল গুণ ক'ব গ'লে তাই মানে ভাগ্যৱান মোৰ কোনো ভণ্টি অলপ আগলৈকে মোৰ আফচোচ আছিল যে দুখ আছিল যে মোৰ ভণ্টি কেলে নাই ভাইটি আছে কিন্তু মোৰ দুখটো লাহে লাহে কমি আহিছে ইহঁতো দেখোন ইটোৱে এইটো প্ৰশংসাই কৰিব পৰা নাই কৰা কোৱা কোৱা ময়োতো কৈছো বিয়াত কিন্তু ইজনী এজনী গুণ চব দেখিবা এতিয়া একেলগে আছে কাৰণে দেখা নাই যেতিয়া বিয়া হয় সঁচা বেলেগে বেলেগে থাকিবা ন তাই বেলেগে নাথাকো আমি এখন ঘৰতে বিয়া হ'ম এটা লৈ আলে নোৱাদো যে ৰূপাংকৃত আৰু অলংকৃতা বিয়া হ'ব এটা স্বাৰ্থতে যদি দুজন ভাই ককাকে তেওঁলোকে বিয়া পাতিবলৈ আহে আৰু আপোনালোকে কিন্তু নাভাবিব যে আপুনি গুৱাহাটীত আছে কোনোবা যোৰহাটত আছে বা ধুবুৰীত আছে বিয়া নহয় একেখন ঘৰতে থাকিব যাতে ৰূপাংকৃতাই ঘৰ মুচিব আৰু অলংকৃতাই বহি বহি খাব নাই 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 শাশুড়িটা দুইগৰাকী একেগৰাকীয়ে হ'ব বাৰু এতিয়া কৰা প্ৰশংসাটোকে কৰা তাই নকৰে কৰাই নাপাবা কিন্তু এতিয়া যদি চোৱা মোৰ গাত ৰিক্স নাই মই ক'ব খুজিছিলোঁ যে তোমালোকে নিজকে ভাল ভালকে কোৱাই এইজনী যাতে ধুনীয়া দুজন যুৱক আহে বিয়া পাতিবলৈ এইটো দেখোন প্ৰশংসাই কৰিব পৰা নাই কৰা আকৌ ভাবি আছোঁ ভাবি আছোঁ অ'কে তাইৰ এটা বস্তু ভাল লাগে যে তাই মানে বেলেগৰ যেতিয়া ছাকচেছ হয় তাই তাই নিজে তাই তাই এনেকুৱা লাগে যে তাইয়ে ছাকচেছ হ'ল মানে তাই কোনোবা ফ্ৰেণ্ডছ হওক বা যিকোনো আমাৰ ইণ্ডাষ্ট্ৰীৰে কোনোবা হওক ছাপ'জ কিবা এটা গান ওলাইছে বহুত বেছি মানুহ লৈছে সেইটো তাই বেছি মানে হেৰি হেপি এটা ফিল কৰে মানে আমাকো কৈ থাকে এনি টাইম ঘৰত কৈ থাকে চোৱা নাই এইটো চোৱা নাই ইমান ধুনীয়া এটা হেৰি ওলাইছে মানে সেনেকুৱা তাই মনটো বহল হা মন বহল ছোৱালীজনীকে তুমি গুণ গাব পৰা নাই তোমাৰ মনটো কিবা ঠেক হ'ব লাগিব নোকোৱাই ভাল তুমি যিমান দেৰি ভাবিছা নহয় একদম মই গম পাইছো যে একোৱে ভাল গুণ নাই আচলতে কিমান দুখ পাব খুৰা খুৰী মই তোমালোকৰ মা দেউতাক কৈছোঁ খুৰা খুৰী চাওকচোন আপুনি দুজনী ইমান ধুনীয়া ছোৱালী জন্ম দিলে কিন্তু ইজনীয়ে সিজনীক প্ৰশংসাই কৰিব নোৱাৰে এটা মনত পৰিছে তাই মানে দুখীয়া হওক বা ধনী হওক চবকে এটা চকুৰে চাই মানে আমি আমি এনেকৈ কৈছে নে সমান দৃষ্টিৰে অ'কে মানে কেনেকৈ গম পাওঁ মানে আমি গোটেইখিনি কাজিনছ নটা কাজিনছ আছোঁ আমি একেলগে বহোঁ তাৰপিছত আমাৰ যিখিনি ঘৰত কাম কৰে তেওঁলোকো থাকে মানে তেওঁলোকৰ লগতো মানে আমি একেলগে বহোঁ আৰু কেতিয়াবা তো আমাক যি দিয়ে খাবলৈ তেওঁলোককো সেইটো দিব লাগিব মানে তাইৰ মতে যে সিহঁতে কিয় পোৱা নাই এইটো আমি যি পাইছোঁ সিহঁতে কিয় পোৱা নাই মোৰটোৱে ল মানে সেনেকুৱা টাইপ হয় তো চবকে মানে একে চকুৰে চাই মানে তুমি কি চকুৰে চোৱা ময়ো তেনেকুৱাই বেয়া নহয় এতিয়া নতুন কি কাম কৰি আছা দুয়োগৰাকীয়ে নতুন এতিয়া গীত কৰি আছোঁ সেই গীতটি আপোনালোকে হয়তো ফেব্ৰুৱাৰী মান্থত পাই যাব ন ফেব্ৰুৱাৰীত পাই যাব আমি ফেব্ৰুৱাৰীত পাম কিন্তু এতিয়া কিবা কাৰণে পাম নেকি এটা লাইনমান পাম নেকি আমি আমি মানে হেৰি কাটাই নাই ৰিবন কাটাই নাই মুহূৰ্ত থাকে ন কিবা কি বুলি কওঁ পঞ্জিকা চঞ্জিকা চাই যে কথা জানে দেই চব সেইটো চাই পেলাই তোমালোকে কৰিবা কৰোঁ এণ্ড পঞ্জিকা চাই চাই মই নিজে খুলি পেলাই লাষ্ট টাইম এটা ৰিলিজ কৰিছিলোঁ বহাগীত 2020 সেইটো মই পঞ্জিকাত চাই পেলাই হেৰি কৰিছোঁ যে 12 তাৰিখ নে কিবা ফেবৰ 12 তাৰিখ নে তেতিয়া মানে কিবা হা
ভাল আছিলে দিনটো সো তেনেকে রিলিজ কৰিছে আৰু এটা মোক কোৱা এই মানে বায়ে তোমাৰ মনে মনে কাবা ফোন কৰিলে অলপ সকিদাৰি কৰা নেকি এইটো ফোনটো মা ৰিকে লৈ ল'লে গতিকে মোক মোক এবাৰ নতুন এটা লাগিব মই কৈছো নহয় নহয় এইটোতো তাইৰ হয় ন মই মোৰটো দিম দিয়া তেতিয়া তাই কৈছে তইতো নিদিয় ঘৰতে সুখিত মই যি বুজিছো পঢ়ি লয় তাৰপিছত এনেকুৱা এক্টিং কৰে যেন তাই একো নাজানে দেখিলে এই কি কৰে কোৱাচোন সৰুতে আমি ছোৱালীৰ লগত খেলোঁ তাই ল'ৰাৰ লগত খেলে তাই ছোৱালীৰ লগত নিমিলে বোলে মোৰ মানে তহঁতৰ লগত খেলিলে মোৰ খেলা যেনে নাপাওঁ ল'ৰাৰ লগত দৌৰিব গাৰ্লছ গেম নেখেলে ছোৱালী খেলে হেৰি কৰোঁ মানে কি বুলি কয় ৰানিং ৰেচ কম্পিটিশ্যন কৰোঁ সদায় উইনাৰ হয় তো আৰু কি কৰোঁ মোক মায়ে চেনী আনিব দিয়ে মই ক্লাছ কে জিৰ পৰা বজাৰ কৰোঁ আৰু হা তাইক কিন্তু নপঠায় তো মোক বজাৰ কৰিব যেতিয়া কিয় নপঠায় তাইক ছোৱালীৰ কাৰণে তাই জানে তাই মাহঁতে মানে তাইক লৈ ভয় খাই থাকে যে নোলাবা ক'তো মোক তোমাক তেনেকুৱা বহুত তোমাক কোনোবাই ঠগিব এনল সেইকাৰণে এখন ঘৰতে বিয়া হ'ব খুজিছা নেকি যাতে তাইক গোটেই জীৱন চাব পাৰা কিমান লাকি চোৱা তুমি গোটেই কাম আকৌ মই কৰিব লাগিব কিছুমান মই বুদ্ধি শিকাই দিম তুমি মোৰ তাত আহিবা কাৰণ এক কেনেকৈ তুমি হেৰি কৰিব লাগে দমন কৰিব লাগিব তাক গোটেই দমন নীতি মই শিকাই দিম এইবোৰ শুনাৰ পাছত চাগে মোৰ কাৰণে ল'ৰাই নাহিব অলপ কমজোৰ ল'ৰা আহিব যাক কমজোৰ আহিব ল'ৰা টাইপ ল'ৰা কম আহিব কিন্তু তুমি যাক চলাব পৰা এনেকুৱা আহিব ঠিক আছে নাজানো চলমান খান টাইপ লাগে নাই মোক বিজয় দেৱৰ কন্যা টাইপ লাগে মানে মানে ভাবি থৈছে তোমাক মোক হেৰি জন টাইপ লাগে কে জন বা জন ওটা বদলি থাকে ন মানে এনেও বদলেনে টেস্টটো মানে রিয়েল লাইফটো বদলে নে এনে কল্পনাটো বদলে রিয়েল লাইফটো নাই নাই সিঙ্গল পাক্কা পাক্কা কোনো নাই বলে শুনা পাইছে সাগে সিঙ্গল বুলি কইছে অফিশিয়ালি হ্যাঁ ভিতরটো মই না জানো হসা কি সিঙ্গল হসা কি মা দেউতা কইছে বলি কইছে না নাই নাই হসা সাগে ঠিক আছে ভাইব পারে তাই ফোনটো চেক কৰিলে কি পোৱা আকৌ কিবা কেতিয়াবা চেক কৰিবলৈ সাহস কৰিছানে মোৰতো লগা নাই তুমি সাহস কৰা বুলি কিবা ফিংগাৰৰ হেৰি থৈ দিয়ে তুমি এটা কাম কৰিবা তো চেঞ্জ কৰি দিবা তাই শুই থাকোঁতে তুমি এটা কাম কৰিবা এদিন তাইক এটা কাম কৰিবা তাই যে টোপনিটো সাৰ পাই অলপ কিছুমান এনেকুৱা মানুহবোৰ কি হয় মানে টোপনিটো সচেতন হৈ থাকে তুমি এটা কাম কৰিব পাৰা কিবা এটা আৰু মাইল্ড আৰু বেছি কোৱা নাই দেই সেইটো আৰু ক্ৰিমিনেল হৈ যাব মাইল্ড কিবা এটা তাইক খুৱাই পেলাই শুৱাই দিবা তাৰ আৰু ফিংগাৰ তুমি সেইটো লৈ পেলাই তাইক গোটেইটো চেক কৰিবা একদম কৰিবা এইটো কিন্তু আজি কৰিবা খালি আজি গম পাই যাব অলপ পাহৰিব দিয়া দুটামান দিন যাব ঠিক আছে দিয়া মই বাৰু এটা মন্থৰা টাইপ কাম কৰি আছো মই মন্থৰা কামটো নকৰোঁ অকণমান তোমালোকৰ মই গান শুনিম কিন্তু মুডটো চেঞ্জ কৰিবৰ কাৰণে অকণমান এটা লাইন গোৱা না কি গাওঁ গাওঁ ওই কেক সাইকেল মাথুনি সাউন্ডিং মিলি
ও দেহা তোমাক দেখো বলি ডুবু ডুবু হল রান্ধনি বেলি মরু মরু হয় তোমাকে ভাবি কিয় মারিসা মারিসা মরম খুঁজি খুঁজি ও দেহা মরম খুঁজি খুঁজি থ্যাংক ইউ গানটো যেতিয়া গাই থাকে দুইজনে ইমান মরম লাগে আর সেই মরম লগা মুখখনলে মানে চাই থাকতে পাহৰি যাওঁ ভিতর ইহতি কিমান বদমাছ বজিলে নে তারপর এনেকে থাকিল তুমি দাঁতটো লগাই বেয়া কথা পাইছো কাজিয়াত মানে হেৰি তাই ডমিনেটিং হয় বহুত যত যি খং আছে মোৰ ওপৰতে তাই পেলাব প্লাছ তাই মই কিবা কৰিলে ঘৰখন তাই উঠাই লয় মানে মই আজি দালি খাই দালি ভাত চাত খালো খাই পেলাই মই ঢাকা নাই মানে নাথাকি পেলাই মই গুচি আহিলো ওলাই আছো মেকআপ কৰি আছো আজিৰ কথা এইটো তাই সেইটোতে মানে তাই আজি সেইটো তাই যেতিয়া দেখিলে যে একো ঢাকা চাকা নাই তেতিয়া তাই গালি পাৰিব ধৰিলে মানে এনেকৈ ছেলফিছ ইমান ছেলফিছ তই এনেকৈ ঢাকা নাই মই যেতিয়া খাওঁ তেতিয়া তোৰ কাৰণেও নাথাকোঁ অমুক নকৰোঁ তমুক মানে সৰু এটা ইনচিডেণ্ট তাই বহুত ডাঙৰ কৰি দিয়ে মানে তিলক তাল কৰে বহুত বেছি কৰি দিয়ে চ' মানে সেইটো লৈ তাই মানে হেৰি চাই নেকি নিউজ চাই নেকি ইনস্পায়াৰ্ড বাই নিউজ নেকি নিউজৰ নিউজ চেনেলত যাতে ৰিপৰ্ট আহি যায় আইতা আইতাৰ গুণটো পুৰা ছেম মানে আইতাও এনেকৈ এটা কিবা সৰু সামান্য ভুল হ'লেও মানে আইতাই বহুত কৈ থাকে চ' তাই ছেম আইতাৰ নিচিনা পৰম্পৰাটো ৰাখিছে আৰু পৰম্পৰাটো ৰাখিছে বহুত মানে ষ্ট্ৰিক আইতা হ'ব মানে সেইটোৱে কৈ দিছোঁ আইতাৰ দুখ লাগিছে এই নাতিনীৰ কাৰণে মোৰ বহুত দুখ লাগিছে তোমাৰ ঘৰতে যদি এনেকুৱা শত্ৰু থাকে মই কিন্তু তোমাক একো হেল্প কৰিব নোৱাৰো চোৱা মানে মই ভাল হেল্প কৰিবই লাগিব বৰ্ণালী তুমি আহিবা মই দমন নীতি পুৰা শিকাই দিম গম পাইছা আৰু ছেলফি কোন কোন এই শিকাব নালাগে দমন নীতি জানে ন জানিব শিকাই দিব নেকি চলাব লাগে বোলে তাই মোক শিকাই দিলে বাৰু ছেলফি কোন কোন কোনে ছেলফি কি তই হা ছেলফি কুইন মই পঠাই দিয়ে কিবা কিবি কৰে নেকি গণ্ডগোল পঠাই দিয়ে নেকি ক'ৰবাত ক'ৰবাত কথাটো জানিব খুজিছো কাৰণ মই তোমাৰ ভৱিষ্যতৰ প্ৰতি মোৰ শংকা শংকা জাগিছে চবে তোমালোকক ইমান জানে তোমালোকে কি কৰিছা কি নাই চব কথা গম পায় ন হা লকডাউনত কি কৰিলা লকডাউনত বনালো মোৰ কাৰণেতো লকডাউন মানে বহুত এটা ভাল হা ব্লেছিং বিকজ কিয় কাৰণ মই এভৰি ইয়েৰ শ্ব'জ থাকে কিন্তু এইটো লাষ্ট ইয়েৰ শ্ব'জ নাছিলে চ' তাৰ কাৰণে মই হেল্থটোৰ ওপৰত বহুত কনচিয়াছ হ'ব পাৰিছোঁ এণ্ড মানে মোৰ 9 kg ৱেইট গেইন হৈছে আমি লুজ কৰিলে আমি ফূৰ্তি কৰোঁ তাই পুতন কৰিলে ন সেইকাৰণে মোৰ বহুত এটা মানে ফূৰ্তি আৰু মানে জীৱনত নোহোৱা কামটো হৈছে জীৱনত হোৱা নাছিলে চ' এতিয়া আকৌ 20 এতিয়া নতুন বছৰৰ পৰা আকৌ শ্ব'জবোৰ ষ্টাৰ্ট হৈছে চ' এতিয়া আকৌ মোৰ মুখখন ক্ষীণাব ধৰিছে শ্ব'জ হ'লে তাকে ভাল পোৱা ন তেতিয়া কাজিয়া কৰিবলৈ সময় নোপোৱা বেছি কথা পাতিবলৈ সময় নোপোৱা কাজিয়া লাগে আমাৰ চুলি টানা টানি কাজিয়া এবাৰ তাৰমানে কি হৈছিলে এবাৰে লাগিছিলে সেইটো আমাৰ মৰিগাঁৱত আছিলে তাই মানে তিয়াৰাডাল তিয়াৰাৰ কাৰণে মানে তিয়াৰডাল চুলি টানা মানে কি তিয়াৰডাল টানি দিছিলো তেতিয়া তাই ভাবিলে যে তাই মোৰ চুলি টানিল মই তাই ভাবিলে মই তাইৰ চুলি টানিছো ত' তাই তাৰপিছত মোৰো চুলি টানিছে মই কৈছো মইতো তিয়াৰাহে টানিছো
তো হেডু লৈ মানে লাগি গ যদি এনেকুয়া মানে ভন্টি বা বাইদেউ থাকে নয় বাহিরত কতটু কি দরকার ঘরতে চুলিয়া চুলি মার পিট তার পিছত আহি অন ক্যামেরা গোটে কথাখিনি কই দিয়া তার পিছত আমার দুজনের মাতবুল নাই অন স্টেজ আমার মাতবুল হইছে কি বলি মাঝে হাই হ্যালো এনেকে মানে কেনে কইছে হাই হ্যালো প্রথম কথা আমি দুজনে এনেকে গেস অ এটা কি করব কেনে কখনটু গান গাবো মাতিব মন আছে মই ভাবছো তাই কেন আমাদের তাই ভাবে স্টেজে ডিসকাস করি গান গাও কোনটো বা গায় প্রথমতে তাই যদি বেলেগ গাই নিয়ে মই বেলেগ গাই নিয়ে মাতি মাতিয়ে দিল বাৰু সে ঐ ঐ কোনচোন কোনচোন বুলি নাইছো কোন নহয় কৈছো কৈছো না আদেউটা কেনে কে সম্ভালে তোমাক মই এই তো বাদি কৰো কি কৰো অফিসত মানে এই মুহূর্তত কাজে এই মুহূর্তত নহয় কাৰণে ইমান বেছি নহয় হ্যাঁ আৰু মাহতে খৰুতে বুলে আমাৰ বহুত কাজে লাগিছিল তেতিয়া মাহতে কৈছিলে হপত দিছো তহতক তহতে আৰু মাত বুল নকৰিবি মানে এনেকে তহঁতে মাতবোল একদম নকৰিবি শপত দিছো দুটাকে চ' শপত দিয়াৰ পাছত পাঁচ মিনিট পাছতে দুজনীৰে মাত বহুত বেছি ভাল পোৱা আৰু মই ফিল কৰিছোঁ যে তোমালোকে আচলতে ইজনী সিজনীৰ প্ৰতি এক্সপেক্টেশ্যন ইমানেই বেছি যাৰ কাৰণে কি হৈছে মোৰ কথা তাই বুজিবই লাগিব তাই ভাবে হয়তো মোৰ কথা বুজিবই লাগিব গোটেই দুনিয়া এফাল দুজনী এফাল নক'লেও বুজি পাই যায় মানে মাতকেও বেছি বায়ে বুজে আৰু মেইন গম পাইছে লাহে লাহে এতিয়া কথাবোৰ যেতিয়া আৱেগিক হৈ পৰিব সঁচা কথাটো এতিয়াও নহয় মানে ভাইটি নাই মোৰ ভাইটি আছে ভাইটিৰ লগতো মোৰ খুবেই বণ্ডিং খুবেই বেছি ভাল তথাপিও কেতিয়াবা ফিল কৰোঁ যেনেকৈ কাপোৰবোৰ শ্বেয়াৰ কৰাৰ ক্ষেত্ৰত হয়তো সি মোৰ লগত কাপোৰৰ দোকানত গৈ ঘূৰি নুফুৰে ছোৱালী ভণ্টি এজনী থকাহেঁতেন মানে সেইখিনি মোৰ প্লাছ পইণ্টত থাকিলেহেঁতেন তাই কাপোৰ মই পিন্ধিলোহেঁতেন তাই ফুলি মই পিন্ধিব পাৰিলোহেঁতেন কিন্তু এতিয়ালৈকে এতিয়াতো তোমালোকে সেইটো নোৱাৰা কাৰণ তোমালোকে দুজনী একে একে পিন্ধা চবতে আকৌ একে নিপিন্ধো নহয় বেলেগ কোনে কৰে চাদৰ মেখেলা মাৰ মাৰ বেছি মাৰ সেইটো ডিপাৰ্টমেণ্ট আৰু তোমালোকে খুব ধুনীয়া ধুনীয়া ডিজাইন কৰা সেইখিনি মায়ে কৰে মানে ব্লাউজ স্লাউজ খুব ধুনিয়াকে কাৰ মা সব ডিজাইন দিয়ে হে খুব ভাল অবজারভারও হব লাগিব দুজনী খজাই বহুত ভাল পায় মায়ে মানে মার মানে সপোন আছিল আৰু যে মোৰ সোৱালি হলে মানে হৰ জি বিয়া হোৱাৰ আগত মানে মোৰ সোৱালি হলে মানে তাহা দুটা মানে সোৱালি হলে মানে মই খুব বেছি খজাই তুলাই ৰাখি মানে সব তো মাক দুজনী সোৱালি হৈ গ'ল তে মানে মায়ে মানে হেপা পলাই হয় তাতে মোৰ নিচা ইমান ভাল সোৱালি পাইছে ন লগাই দিছো যাতে মুখ নালগক আৰু দে মাকৰ ইমান মৰমৰ দুজনী তাই নাজানো মইতো বহুত মৰমৰ ভাল লাগে চাগে বন্ধু যিমানে নহওক বাহিৰতকে বাহিৰত কম চাগে তাইৰ বেষ্ট ফ্ৰেণ্ড মই হয় মোৰ বেষ্ট ফ্ৰেণ্ড বেলেগ মানে এই বহুত বদমাছ জানা ৰাজনীতি চাণক্য নীতি চব মানে এনেকুৱা হ'ব না ঘৰত গৈ পেলাই তুমি তৰোৱাল লৈ ওলাই আহিব পাৰিবা লৈ যাবা লৈ যাবা অকণমান শান্তিত থাকিম শান্তিত থাকিবা ন আৰু বৰ বেয়া বদনাম চদনাম গালো ইজনী সিজনীৰ কাৰণে কিবা গান এটা ডেডিকেট কৰিব বিচাৰে নেকি যে কিবা যিকোনো হিন্দী গানে হওক বা তাত দুজনী আমি এটা কভাৰ কৰিছিলো ফুলকা তাৰকা গানা অকণমান লাগি যায় তাতে ধুনীয়া সৰু আজি এটা শ্বট এটা কাম কৰা আৰু ঘৰত কৰে নাজানো মোৰ খাতিৰতে কৰা প্ৰথমে প্ৰৱেশ কৰি ল'ব লাগিব তাৰপিছত কওক আৰে মোকতো মানে ভালেই নোপোৱা মানে কোনো সন্দেহ নাই কৰিবা এটা দুজনীয়ে দুজনীক চুমা খোৱা খাব লাগিব আজি প্ৰমাণ পাব লাগিব যে তোমালোকৰ মিল আছে মিল দেখি যাতে দুজন ককাই ভাই আহে আৰু এখন ঘৰত থাকিবলৈ মানে সন্মতি প্ৰদান কৰে নহ'লে কোনো নাথাকিব চোৱা এটা চুমা লাগে গালত কপালত তই দে তই মোক দে আগে ডাঙৰবিলাকে ৰেচপেক্টটো কৰা এটলিষ্ট
মেকআপ কৰি আছে মোৰ মুখত পোৱা নাই মই নহ'লে মোতকৈ বেছি টাইম টাইম মেকআপ মই এনেকৈ চাগে নহ'লে মই গোটেই অঁ ঠিক আছে এট লাষ্ট চুমা এটা দিলে যি নহওক ইগৰাকী সিগৰাকীৰ প্ৰতি অত্যন্ত মৰম আপোনালোকে অনুভৱ কৰিছে দুয়োগৰাকী খুব ভাল হ'ল নিদিলা নিদিলা উপায় নাই ইহঁতক ভাল কৰিবলৈ চেষ্টা কৰি মই দেখিলোঁ উপায় নাই আপোনালোকে যি কৰে কৰিব আপোনালোকে ইমানেই মৰম দিয়ক দুয়োগৰাকীক ইমানেই জনপ্ৰিয় কৰি তোলক যাতে ইগৰাকী সিগৰাকীক অলপ আপোনালোকে দিয়া মৰমখিনি দিব দিব পাৰে সদায় ভালে ৰাখক দুজনী খুব ভাল হওক আৰু তোমালোকৰ সংসাৰো যেতিয়া হ'ব খুব ভাল যাতে বিয়া পাতিলে মাতিবা যদি পাতো কোনোবাই যদি মোক বিয়া পাতে বুদ্ধি কিছুমান শিকাই তোমালোকৰ সংসাৰখন ধুনীয়াকৈ থাকা একদম মৰম মৰম দিলোঁ কাৰণে অত্যন্ত আমি কৃতজ্ঞ অনুভৱ কৰিছোঁ আৰু খুব ভাল পালোঁ আমাৰ বেছি ভাল লাগিলে কাৰণ চিক্ৰেটবোৰ গম পালোঁ কিমান ভাল পায় মোক অকল তোমালোকে গম পোৱা নাই আপোনালোকে আমাৰ এই অনুষ্ঠান চাই কেনে পালে জনাব আৰু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব পিংক চিটি থেংক ইউ